নমস্কার, মই মিৰা যোশী। আজি ই ক'ব কৰোণা ভাইৰাছটো দেখিবলৈ কেনেকুৱা, কৰোণা ভাইৰাছ ক'ত থাকে আৰু কৰোণা ভাইৰাছ ক'ৰ পৰা আহে আৰু ই কৰোণা ভাইৰাছটো কেনেকুৱা সেইটো কৰোণা ভাইৰাছ মানে অকল টিভিতে দেখিছ নি নে এনেকে দেখিছ? ইয়াত দেখা নাই নি বাহিৰত? ইখনত নপৰা নহয়, বহুত দূৰত পৰে। তো কিমান দূৰত পৰে? কেলে দলমুখ চাৰিআলি পৰে। দলমুখ চাৰিআলি বহুত দূৰ নাই। তেতিয়াহ'লে তাৰমানে আকাশৰ পৰা পৰে আকৌ মানুহ গালে নিচিনা থাকে কি তোমাক দেখাইছে নে? আৰু ইয়াৰ সাধু শুনা, সাধু দেশত বুঢ়া পিঠা খাবলৈ মন গৈছিল। তাৰপৰা বুঢ়ীয়ে আৰু কৈছে, বুঢ়ী মোৰ নহয় পিঠা খাবলৈ মন গৈছে। তাৰপৰা পিঠা খাবলৈ মন গৈছে, পিঠাটো খাওঁ। এতিয়া চাউল নাই, তেল নাই, খৰি নাই, এতিয়া কি দিব নাই। তাৰপৰা আৰু ঠিক আছে, তই ইয়াতে থাক, মই আনিবলৈ যাওঁ। মোনা এটা লৈ গ'ল। সি এনে নক্সা কৰি নক্সা কৰিছিল কোনে? বুঢ়াই। তাৰপৰা দোকানীয়েটোৱে দেখিলে, এখন দোকানত গৈছিলে, তাৰপৰা নক্সা কৰি ঘূৰি পৰিব। তাৰপৰা দোকানীটোৱে আৰু লৈ মেলি চকীত বহালে। তাৰপৰা আপুনি ৰ'ব, মই চাউল কি পানী লৈ চাউলখিনিৰ ওপৰতে ভৰাই দিলে। সি আৰু চাউলখিনি লৈ দৌৰ মাৰিলে ঘৰলৈ। তাৰপৰা মানুহজনে আহিলে হৈছে ক'ত, বোলে চাউল দিলে। কাক ক'লে? চাউলটো কাক দিলে? চাউলে বুঢ়ীক দিলে, এইটো লোৱা, এই তেল দুটা। আকৌ খৰি নাই, খৰি আনিবলৈ গৈছে জংঘলত, খৰি কাটি আছে, খৰি কাটি আছে। কি হ'ল, বাঘ এটা হ'ল। বাঘটোৱে সুধিছে, তই মোৰ জংঘলত কি কৰিছ? মই ভাবিছোঁ মই আজি আমাৰ ঘৰত পিঠা বনাব, আপোনাক আপোনাক দিম, আমিও খাম, এনে কৈছে। তই মোক দিবি আকৌ দেই। তাৰপৰা কি হ'ল, গুচি গ'ল খৰিখিনি লৈ, গুচি গ'ল ঘৰলৈ। বুঢ়ীক দিলে, তাৰপৰা বুঢ়ীয়ে বনাইছে। তাৰপৰা বুঢ়ীয়ে বনাই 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 এটা খাইছে, খাইছে, খাইছে। আকৌ তিনিটা ফিটা দি দিলে, সেই তিনিটা ফিটা কৰোঁ গোটেইখিনি খাই দিলে নহয়। তেতিয়া আৰু এটা লাষ্ট পিঠা আছিল, এটা ভাল পিঠা। সেইখিনি কি হ'ল, গোটেই হাগি মেলি দৰ্জামুখত থৈ দিলে। তাৰপৰা
তাপা হিয়তি দুটা কলৰ ভিতৰত মুৱা আছে তাপা বাটো আহিলে ও বুড়া ও বুড়ি এনে আছে তাপা দৰজাখন খুলতে এটা পিঠাটো পাইছে হাগা পিঠাটো হাগা পিঠাটো খাইছে ইমালি লাগছি কি বুড়া বুড়িয়ে খাই নিয়ে হাগা পিঠা বুড়া বুড়ে বহি তাপা বুড়িয়ে কলে ও বুড়া নহয় পানী বলে ভালকে কওঁ তো ভালকে কৈছো পানী বলেছে তাপা লাহেকে পানী তোমাক ক'লে নহয় জোৰছে লাগিছে তেতিয়াহ'লে নহ'লে বাঘটোৱে শুনি যাব কি হ'ল ধৰ পানী দিলে বাঘটোৱে ভাবিলে কি এইটো বম ফুটিলে দৌৰ মাৰি গুচি গ'ল জংঘলৰ ভিতৰত এতিয়া সাধু শেষ মই বুঢ়া বুঢ়ী দুটাহে জানো এটা কচু ৰোৱা এটা এটা পিঠা ৰোৱা কচুটো কচুটো বুঢ়া বুঢ়ী আছিল আকৌ বুঢ়াই এই কচু ৰুইছিল কচু ৰোৱাটো হাগা কচু ৰোৱাটো হাগা শিয়ালে হাগি থৈ গুচি যায় আগৰ পৰা কোৱা আৰম্ভণি পৰা তাৰপৰা আৰু বুঢ়াই কচু ৰুৱে কেঁচাকে মানে তাৰপৰা শিয়ালটো আহিলে অ বুঢ়া কি কৰিছ বোলে তাৰপৰা বুঢ়াই সুধিছে মই বোলে কচু ৰুইছ কিহে ৰুইছ সিজাই ৰুইছ কেঁচাই ৰুইছ কেঁচাই ৰুইছ সেই কেঁচাই ৰুৱে নি সিজাইহে ৰুৱে তাৰপৰা আৰু সিজাই সিজাই ৰুই দিলে তাৰপৰা আৰু বাৰীত থৈ দিছে সিহঁতে আৰু ভাত খাই মেলি শুই থাকিল তাৰপৰা তাৰপৰা কি হ'ল জানানে শিয়ালে গোটেই শিয়াল আহিলে কচুখিনি খাই মেলি হাগি থৈ গুচি গ'ল হাগি থৈ গুচি গ'ল আৰু বুঢ়া চাইছে কচুখিনি ক'ত শিয়ালে খালে তাৰপৰা ঐ বুঢ়ী তই বোলে ইয়াতে থাক দৰ্জাখন বন্ধ কৰি মেলি থাকিবি আকৌ দেই মই মোক লাঠি এডাল দিবি বুঢ়ীয়ে মানে দৰ্জাখন মাৰি মেলি তাত থৈ দিওঁ তাৰপৰা আৰু বুঢ়া ৰুমত শুই আছে ৰুমত তাৰপৰা শিয়ালে গালে শিয়ালে সুধিছে বুঢ়ী কেলৈ কান্দিছ বোলে মোৰ বুঢ়া মৰিলে বোলে এনেকৈ কৈছে তাৰপৰা আকৌ চাবলৈ গৈছে অ বুঢ়া নাকোনডাল বুঢ়া আৰু এটা সোমালে অ বুঢ়া নাকোনডাল বুঢ়া কি নাকোনডাল নাকোন কি আছে এনে এনে কোৱা কোৱা কৈছে তাৰপৰা গোটেইখিনি ৰুমত সোমাই গ'ল তাৰপৰা বুঢ়াই লাঠিডাল লৈ মেলি ধাম ধুম মাৰি নাকোনডাল ঘূৰা দে কৈছে কি নাকোনডাল কি নাকোন মানে কি নাকোনডাল মানে কি তাৰমানে এটা সোমালে আকৌ দুকোনডাল ঘূৰা ক'লে পাঁচকুণ্ডাল ঘোঁৰা এনেকে আৰু আকৌ এটা সোমালে অ বুঢ়া নাকোনডাল মানে এটা
আর দু কুইন্টাল মানে দুটা, আর তিন কুইন্টাল মানে তিনটা, না কুইন্টাল নহয় না টাঙ্গুন্ডাল ঘোড়া, টাঙ্গুন্ডাল মানে সেই লাঠিটো বুড়া টাঙ্গুন্ডাল ঘোড়া, তাৰমানে সেই লাঠিটো ঘূৰাবলৈ গৈছে, পিটিব গৈছে, কি কৈছে কচোন, আকৌ কৈছে না টাঙ্গুন্ডাল, টাঙ্গুন মানে লাঠিডাল, লাঠি থাকে লাঠিক টাঙ্গুন বুলি কয়, টাঙ্গুন মানে ভাঙি